আপুনি চাই আছে DY 365 ডিজিটেল ইটোৰ পিছত হিটো ইটা জঘন্য কাণ্ড এখন অসমত সংঘটিত হৈছে এবাৰ 14 বছৰীয়া এগৰাকী কিখুৰী কামনৰ বলি হল ঘৰত কোনো নথকাৰ সুযোগ লৈ এটা পাখণ্ডয়ে জ্বলালে যৌন নিৰ্যাতন আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে সাঞ্চল্যকৰ পৰিৱেশে বিৰাজ কৰিছে কিখুৰী গৰাকীয়ে চিঞৰ বাখৰ কৰিছিলে কিন্তু ভাবুকি দিয়ে সেই লম্পটটোৱে আৰু তাৰ পিছতে পলায়ন কৰিবলৈ সক্ষম হৈছে বুলি জানিব পৰা গৈছে এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰ জনাই আছে ইটোৰ পিছত সিটো জঘন্য কাণ্ড এবাৰ জোকাৰিছে অসম লম্পট প্ৰখণ্ড দাস নামৰ এটাৰ লম্পটৰ কামনাৰ বলি হল 14 বছৰীয়া কিশোৰী ঘৰত কোনো নথকাৰ সুযোগ লৈ কিশোৰী গৰাকীক চলালে যৌন শোষণ আৰু কিশোৰী গৰাকীয়ে চিঞৰ বাখৰ কৰাত ভাবুকি দি প্ৰখণ্ড দাসৰ পলায়ন মৰাণৰ খোৱাঙত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা আৰু আৰক্ষীয়ে আটক কৰিছে বৰ্তমান সময়ত প্ৰখণ্ড দাস নামৰ এই লম্পটোক আৰক্ষীয়ে আটক কৰিছে বুলি জানিব পৰা গৈছে ইটোৰ পিছত সিটো জঘন্য কাণ্ড এতিয়া অসমক কঁপাই তুলিছে লম্পট প্ৰখণ্ড দাসৰ কামনাৰ বলি হৈছে এবাৰ 14 বছৰীয়া কিশোৰী ঘৰত কোনো নথকাৰ সুযোগ লৈ কিশোৰীগৰাকীৰ ওপৰত এতিয়া যৌন নিৰ্যাতন চলায় কিশোৰীগৰাকীয়ে চিঞৰ বাখৰ কৰে আৰু কিন্তু সেই সময়তেই ভাবুকি দি প্ৰখণ্ড দাসে পলায়ন কৰিছিলে কিন্তু বৰ্তমান সময়ত আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে মৰাণৰ খোৱাঙত সংঘটিত হৈছে ভয়ংকৰ ঘটনা এতিয়া ৰাজ্যত দেখিবলৈ পোৱা গৈছে ইটোৰ পিছত সিটোৰ জঘন্য কাণ্ডৰ খবৰ আমি লাভ কৰিছোঁ ইটোৰ পিছত সিটোক কাণ্ড এতিয়া অসমক কঁপাই তুলিছে ইটোৰ পিছত সিটো জঘন্য কাণ্ড দেখিবলৈ পোৱা গৈছে সংঘটিত হৈছে এইখন অসমতে মৰাণৰ খোৱাঙত এইবাৰ ভয়ংকৰ ঘটনা এইবাৰ 14 বছৰীয়া কিশোৰী বলি হৈছে এটা লম্পটৰ কামনাৰ বলি হোৱা পৰিলক্ষিত হৈছে ঘৰত কোনো নথকাৰ সুযোগ লৈ কিশোৰীক কৰিলে যৌন শোষণ কিশোৰীগৰাকীয়ে চিঞৰ বাখৰ কৰে কিন্তু সেই সময়তে ভাবুকি দিয়ে আৰু ভাবুকি দি পলায়ন কৰে এই লম্পট প্ৰখণ্ড দাস নামৰ প্ৰখণ্ড দাস আৰু তাৰপিছতে আৰক্ষীয়ে এটা আটক কৰিছে আৰক্ষীৰ জালত পৰিছে বুলি জানিব পৰা গৈছে এক ভয়ংকৰ ঘটনা এতিয়া পুনৰবাৰ সংঘটিত হৈছে অসমক অসমত দেখিবলৈ পোৱা গৈছে ইটোৰ পিছত সিটো জঘন্য কাণ্ড সংঘটিত হৈছে ডিঙৰ জঘন্য কাণ্ডই অসম কঁপাই তুলিছিলে আৰু তাৰ পিছতে আমি দেখিবলৈ পাইছোঁ ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া এনেধৰণৰ জঘন্য কাণ্ড লম্পট প্ৰখণ্ড দাস নামৰ এই লম্পটটোৰ কামনাৰ বলি হ'ল 14 বছৰীয়া কিশোৰী ঘৰত কোনো নথকাৰ সুযোগ লৈ কিশোৰীগৰাকীক যৌন শোষণ চলায় আৰু যেতিয়া কিশোৰীগৰাকীয়ে চিঞৰ বাখৰ কৰে সেই সময়ত কিশোৰীগৰাকীক ভাবুকি দিয়ে আৰু সেই স্থানৰ পৰা পলায়ন কৰে কিন্তু অৱশেষত আৰক্ষীৰ জালত পৰিছে আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে লম্পট প্ৰখণ্ড দাসক মৰাঙৰ খোৱাঙত এতিয়া এই ভয়ংকৰ ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে জঘন্য কাণ্ডই অসম কঁপাই তুলিছে ইটোৰ পিছত সিটো জঘন্য কাণ্ড সংঘটিত হোৱা পৰিলক্ষিত হয় এবাৰ 14 বছৰীয়া কিশোৰী কামনাৰ বলি হৈছে পুনৰবাৰ সংঘটিত হৈছে এইখন অসমতেই লজ্জাজনক ঘটনা ঘৰত কোনো নথকাৰ সুযোগ লৈ কিশোৰীৰ ওপৰত যৌন নিৰ্যাতন চলায় এই পাখণ্ডটোৱে আৰু তাৰপিছতেই কিশোৰীগৰাকীয়ে যেতিয়া চিঞৰ বাখৰ কৰে সেই সময়তে কিশোৰীগৰাকীক ভাবুকি দি সেই স্থানৰ পৰা পলায়ন কৰে কিন্তু অৱশেষত আৰক্ষীৰ জালত পৰিছে আৰক্ষী আটক কৰিবলৈ সক্ষম হৈছে আৰু বৰ্তমান সময়ত জেৰা অব্যাহত আছে আমাৰ ওচৰত মন্তব্য আছে মন্তব্য আগবঢ়াইছে মানুহবোৰ হুলস্থুল হোৱা দেখিছিলোঁ তেতিয়া মোৰ এজনী ছোৱালী আছে ছোৱালীজনীৰ কাৰণে মই মানে সেই অলপ গ'লোঁ গৈ শুনিলোঁ শুনি মেলি সিমানেই আৰু বিশেষ একো নাই আগতো সেনেকৈ মানুহ কাটি মেলি কেছ দি মেলি জেলত গৈছে তেনেকৈ আৰু ওচৰতো তেনেকুৱা হৈছে বিশেষকৈ মোৰ ছোৱালী এজনী আছে 12 বছৰীয়া যাতে দোষীয়ে শাস্তি পাব লাগে সিমানটোৱে জানো মোৰ ছোৱালী এজনী মানে ডাঙৰ হৈ আহিছে আজি যদি এখনক যদি শাস্তি নিদি যদি তেনেকৈ এৰি দিয়ে কাইলৈ পঢ়িলে আকৌ মোৰ ছোৱালীজনীও মানে কৰিব পৰা মানে সেয়া সেইটো এটা বিশেষ হেৰি হ'ব মানে সাহস পাব মানে যদি আপোনালোকে একো শাস্তি নিদিয়ে তেখেতক এজেহাৰ দিয়া হ'ল এতিয়া শাস্তি দিব লাগে আৰু বিশেষ এনেকুৱা মানুহক ডাইৰেক্ট ফাঁচি দি দিয়াটোৱে আমি বিচাৰোঁ এনেকুৱা কাম যাতে নকৰে সেইটো চৰকাৰৰ বিষয়ে যেনেকৈ ধৰ অলপ দোষীক শাস্তি পাব লাগে আৰু মানে যিখিনি শাস্তি দিয়ে মানে পৰাপক্ষত অলপ বেছিকৈ পাব লাগে মানে শাস্তিটো মানে সেইটোৱে বিচাৰোঁ আমাৰো ছোৱালী ডাঙৰ হৈছে 12 বছৰ হৈছে ছোৱালী আজি এজনী কৈছে কালি আৰু দুজনী কৰিব সেইটোৱে ক'ব বিচাৰিছোঁ মানুহজন আমাৰ ঘৰৰ ওচৰ গাঁৱৰে কাৰোমেই খোৱাং কাৰোমেই হয় আমাক আহি ক'লে তাৰ আমি দৌৰি গ'লোঁ তাৰপিছত সুধিলোঁ কি কি হ'ল বোলে নহয় বোলে এনেকৈ এনেকৈ কৰিলে বুলি ক'লে তাৰ তাই কান্দিছে কৈছে বোলে এনেকৈ এনেকৈ ধৰিলে বুলি আমুক তামুক কৰিলে বুলি কৈছে আমি বিচাৰিছোঁ যে দোষী শাস্তি পাব লাগে চব জেগাতে ৰেপ কেছটোৱে বেছি সেইকাৰণে চৰকাৰে মানে উচিত শাস্তি দিব লাগে
শুনিবলে পালে এটা রাজ্যত পুনর্বার সংঘটিত হয়েছে জঘন্য ঘটনা, এক লজ্জাজনক ঘটনা এটা পুনর্বার অসম কপাই তুলিছে। এইটোর পিছত সেইটো ঘটনা ঢিঙৰ যে জঘন্য কাণ্ড সংঘটিত হয়েছিল তাৰ পিছৰ পৰাই পোহৰলৈ আহিছে বহু নতুন নতুন ঘটনা। আৰু এইবাৰ আমি দেখিবলৈ পাইছো মৰাঙৰ খোৱাঙত এই জঘন্য ঘটনা এটা লম্পটৰ কামনাৰ বলি হৈছে এগৰাকী 14 বছৰীয়া কিশোৰী। আৰু তাৰ পিছত এই কিশোৰীগৰাকী যেতিয়া চিঞৰ বাখৰ কৰিছিলে ঘৰত কোনো নথকাৰ সুযোগ লৈ সেই লম্পটটো প্ৰৱেশ কৰিছিলে ঘৰত, কিন্তু সেই সময়তে চিঞৰ বাখৰ কৰাৰ সময়তেই লম্পটোৱে ভাবুকি দিয়ে পলাবলৈ সক্ষম হৈছিলে, যদিও বৰ্তমান আৰক্ষীৰ জালত পৰিছে প্ৰখণ্ড দাস নামৰ এই পাষণ্ড।